Hello my YouTube fam. Good morning. Morning or hamai. Moi ga pat hoi azori. Kurti eta logai loisu aji. Botor to bahut dhuniya. Iba kore pula pula lagi ase. Sei na ho, kone maru. Rati ba ekebe phuri bole ahiloi. Mane mur bor bhagor, bor mahia gor ghor hoye. Tar bisote ekdom usorde aru ama bahoto ghor pa ekdom usorde. Hei, telo pokole ahisu, buhot bitor buhia se, moi aru dango manu kini lokot kiku ino, hidu kane mo bilu, mo blok tuke bana manu bor besi nai, hidu kane azi bana bana sanspai sari kane bana isaru, tapi sate, apa dalu koke dia, kino de kambele keno, de kambelo bo, elo koko hortu de kambaru, ita kihol, azi ati bahu itilo, tapi sate kali bahagoto mai lo luaru, aku man fui bole besi lo se, abeli kino bahagore ne kosi soro kosaru. Tapi sate ahilu, hulu melilu, atia ataman bazile uthute aji, kali rati deke husilu mane akuan mobile tu saisilu aru network tu, du din bondho husile na hoy, asam requirement aw porikha dise belage aru bondho ama mane net tu bondho husile, gote sabore mane ola samat bondho ridi dise, baru zin aho gere du amar mukhyamantri jehetu nirdekh aru manibai lagibo hoyne, thik ase baru heri ngita gol etia jehetu net paisu, heru kane saisu aru, tapi sate foto soto edit sedit korilu olaman. Tapi sate mau baru necessarily foto ya diunde Facebookan, ini bila edit kori meli di boleh mau iman bahala lagi. Necessary face itu situ hoye aru kiki kori bila asal ya. To ya hoi gol. Tapi sate hair. Azi, oh kali zua kali nanti borokun disle. Mau itu hal kita hoi beri lo borokun disle negi. Tapi itu aru. Etia, borbesi road ulua nai. Tapi itu road ulai zabo le asa. Kau thi kona nai road ulo kota. Kita etia thiknya asa borodo baru. Tuh etianu kira kami dia, apalagi kalau kita tuh kan gosgos tadi kisah mereka dekai dua orang, pada jual kali itu, jual agor video itu, apalagi kalau sabole baris le, apa bahagia kok jadi gosgos tadi kibas le hebelak dekai sila, apalagi kalau iat kikias le, pada bohot atau bahia kok kikias le hebelak dekai dua apalagi kalau kau le, iat mau itu kata mau ngurus itu, amar bahagia jitu boli hoy, di bukor jitu boli, tan mau belakang kau tengah gos tu kup thake, pada bohot kau thake, kini tuh tapi lo iat mana boleh besiya le, komen tengah gos tu, aru mana belak gos thakau mana thakau, tengah gos tu mana asli mana. Dekhi mana boh halal lagi baru, mana tu halal pun tengah kos thakila mana mau boh halal pun tengah gundah tu mau belleg halal mana. Tapi tengah kos tu asa, orang mana thakila lagi kos kisuman asa mana deh. Tu etia apa nalgong mau dekam, zizi sini pahau he kos kisuman, nama tu he di koirim. Aro zizi sini napa mau he tu kapa khudim ba kibada koirim aro robo apa nalgong saya gue thakong mau dekam etia ya thakak kos bilak. Hei dekho rasa robo. Oh mukhod mana mobile tu je besi ya aku mana dengor dekhae gombai deh. Ekorah hobi dia kalau face tu iban hei no koi bapa lalu ke, buat dangor-dangor beli komen ni di bawah kau hehule. Dangor beli kalau aku naik baru, mau delete koi komen tu. Enam hari kau itu, kita pertama dah dekha lalu orang baki dekha, pertama dah apa lalu dekha, operasi tak kul. Iya. Operasi tak kul. Operasi tak kul, itu apa lalu ke? Apunaloke, hun, ini, amarze sahor mana, banyak flavour thake. Tapi itu thorok, jenenge thorok green tea thake, black tea thake. Tere kuah ke blue tea. Blue tea nama tu huni sana baru, nuhuna manu he naya blue tea kotha. Hone naya blue tea tu kihoy. Amar okhomor kiman nemohe tu kumne pama bahalake. Kindo amar okhomor bahiro blue tea tu, he tu mana organic koi beli koi de. Aro he blue tea tu banyak besi dam. Tapi kezi dam mana banyak teh besi. আমার অখমত জেনেকে সাপাত ধরক আপনার কেজি জিমানটো তাতুত কোই সারি গুন বেসি দামত ব্লু টিটু বিকা হয় আমার অখমতু আসলতে নেনে কোয় হয় ব্লু টিটু কম দামত পুয়া না যায় হেই ব্লু টিটু যে বনায় হেইটু প্রকৃততে কিহৰ পৰা বনায় জানেনে এই অপরাজিতা ফুলৰ পৰা
ইয়া অপরাজিতা ফুলৰ পৰা হে ব্লু টিটো বনা হয় ইয়াত মানে বহুত এন্টি অক্সিডেন্ট থাকে যাৰ কাৰণে মানে আপোনাৰ ব্লাড সার্কুলেশন অক্সিজেনৰ যেটো মাত্ৰা আমাৰ হৰিৰত হেতু মানে এই অপরাজিতাৰ যেটো ৰস হয় তাৰ পৰা যেটো ব্লু কালৰ এটা ফ্ৰেগ্ৰেন্স উলায় হেতু মানে আমাৰ হৰিৰৰ কাৰণে বহুতেই বেছি ভাল হেতু কাৰণে এই অপরাজিতা ফুলটোত কি হয় মানে ব্লু টি হিচাপে মানে তেওঁলোকে কি আৰু চাহপাতৰ নিচিনাকৈ তেওঁলোকে বনাই মেলি পিনে মানে বিক্ৰী কৰে আৰু সেনেকুৱা নিচিনা পেকেজিং চিষ্টেম কৰে কাৰণ সকলোৰে ঘৰততো অপৰাজিতা ফুল নাথাকে হয়নে নহয় আৰু অপৰাজিতাৰ বিষয়ে বহুতে নাজানিব পাৰে এইটো জাষ্ট এটা ফুল আৰু সেনেকুৱা বুলি ভাবিব পাৰে কিন্তু নহয় প্ৰতিটো বস্তুৰে কিবা এটা নহয় কিবা এটা চাইণ্টিফিক আৰু মানে এটা ঔষধি গুণযুক্ত কিবা এটা বস্তু থাকে যাৰ কাৰণে মানে এইবোৰ বস্তু মানে আমাৰ শৰীৰৰ কাৰণে ভাল আৰু সেইবিলাকৰ ইউজেছবিলাক কৰিবৰ কাৰণে এইবিলাক পেকেজিং চিষ্টেম কৰি পিনে আজিকালি মাৰ্কেটত উলিয়াই দিছে আৰু বহুতে মানে ব্লু টিটো ভাল বুলি সেইটো কাৰণে খায় কিন্তু আমাৰ ঘৰতেই আছে এনেকুৱা আমাৰ মোৰ ঘৰতো আছে বাৰু আমাৰ দেউতাই ৰুইছে ব্লু টিটো তেওঁলোকেও প্ৰথমতে জনা নাছিলে কিন্তু মই পিছত মই যেতিয়া গম পালোঁ মানে এইটোৱে ব্লু টি ইয়াৰ পৰাই ব্লু টি বনায় বুলি আৰু তেতিয়া মানে অপৰাজিতা ফুলৰ পুলিটো আনি মেলি ৰোৱা হ'ল মানে এনেকুৱা আৰু এতিয়া সেয়াই আৰু ব্লু টিটোৰ কথা বহুতে জানে তথাপিতো মই জনাটো আপোনালোকক কৈ দিলোঁ আৰু সেইটো কথা এতিয়া অপৰাজিতা ফুল হৈ গ'ল আৰু লগতে অপৰাজিতা ফুল আপোনাৰ শিৱ পূজাত ইউজ কৰা হয় দেই এইটো কৈ দিছোঁ শিৱ পূজাত আমাৰ যেতিয়া শিৱৰাত্ৰি আমাৰ ঘৰত যেতিয়া পাতে তেতিয়াও মানে শিৱৰাত্ৰিত ব্যৱহাৰ কৰা হয় মানে অপৰাজিতা ফুলটো তাৰপিছতে আৰু কিবা এটা দেখাম ৰ'ব এটা টেঙা গছজোপা দেখাম ৰ'ব টেঙা চক এয়া চক এইজোপা টেঙা গছ সেইফালেও আছে সেইফালেও দেখামগৈ বাৰু তাত খালি লাগি থকা নাই ইয়াত আকৌ টেঙা গছ লাগি আছে টেঙা লাগি আছে এয়া চক এয়া টেঙা এইটো কাজি নেমু নেকি এইজোপা কাজি নেমু হ'বলা গোন্ধটো চকচোন ইমান ধুনীয়া কাঁইত আছে মোৰ আয়ো ফুটিবই যাৰ ঘৰত টেঙা থাকে তেওঁলোকে টেঙা ইমান নেখায় বুলি কয় হয় চাগে ইয়াতো সেই টেঙা নেখায় চাগে সেইটো কাৰণে টেঙা ইমান বেছি আমাৰ ঘৰত কাজি নেমু গছটো আছে কিন্তু কাজি নেমু নেলাগে মানে সেনেকুৱা নিচিনা আগতে আমি সৰু থাকোঁতে লাগিছিলে কিন্তু এতিয়া আকৌ নলগা হ'ল ইয়াত চাওক এই টেঙা ইমান মোৰ মানে টেঙা দেখিলে মানে মোৰ বৰ ভয় ভাল লাগে মই খাওঁ নেখাওঁ খাওঁ বাৰু বৰ বেছিও নহয় কিন্তু টেঙা মোৰ লাগি থকা দেখিলে বৰ ভাল লাগে মানে গছত মানে ফল লাগি থকা দেখিলেই মোৰ ভাল লাগে তেনেকুৱা নিচিনা ফল হওক ফুল হওক কিন্তু গছতহে ভাল লাগে ছিঙিবলৈ মই বৰ ভাল নাপাওঁ এইবিলাক ছিঙাটো মই ইমান ছাপৰ্টো নকৰোঁ ছিঙিব নালাগে ইয়াত কিন্তু বহুত ধুনীয়া ধুনীয়া গছ আছে দেই মই মানে দেখি পাগল হৈ গৈছোঁ আৰু এটা বস্তু দেখাম বোলক এয়া চাওক চিনি পাইছেনে কিয় চিনি নাপাব এল'ভেৰা এল'ভেৰা ইমান ধুনীয়াকৈ লাগিছে চাওক আগতে আমাৰ ঘৰতো আছিলে আমাৰ মায়ে মানে বিলোৱাত এক্সপাৰ্ট বিলাই দিলে নিজৰ ঘৰতে মৰি থাকিলে তাৰপৰা আচলতে কয় নহয় কিছুমান হাত বেয়া বুলি সেই ছিঙি দিয়ে তাৰপিছতে মৰি গ'ল গছজোপা এতিয়া ইয়াত এল'ভেৰাজোপা দেখি পিনে মই বেয়া লাগিছোঁ কি ক'ব আৰু মোৰ ভাল লাগে এইবিলাক গছ এল'ভেৰা স্কিনৰ কাৰণে কিমান ভাল জানে আৰু আপোনালোকে সেই আদা গছ এজোপা আছে নেকি এইজোপা আদা গছ এইজোপা আদা গছ নেকি মই অঁ এইজোপা আদা গছ এইজোপা মৰাণ আদা গছ এইটো চাওক এইটো চাওক অকণমানি ভাতকেৰেলা এইজোপা গছ চিনি পাইছেনে কিয়নো নাপাব আজিকালি প্ৰতিঘৰ মানুহৰ ঘৰতেই মানি প্লেণ্টটো থকাটো এটা ট্ৰেণ্ড হৈ গৈছে মানি প্লেণ্টটো থাকেই চাওকচোন ইমান ধুনীয়াকৈ গছজোপা বাঢ়ি গৈছে এইজোপা চেমা কচু আৰু এইজোপা হৈছে ঊল কচু ডালটো এইজোপা ডাঙৰ ডালটো ঊল কচু গছ তাৰপিছতে এইজোপা দেখিছেনে পাণৰ নিচিনা এইজোপা কৈ শগুনি লতা বাথৰুমত কাপোৰ থৈছিলো সেয়া মিলিমগে বাথৰুমৰ পৰা কাপোৰ লৈ আহোঁ কাপোৰ আছে বাথৰুম ৰ'দটো দেখোন ওলাইছে ৰ'দ ওলালে ভাল নালাগে
এতিয়া অকমান উপলে যাম সপা উপ অহা দিনাখন আপা তলতে আছে নহয় যোৱা ৰাতি কৈছিলো কিন্তু মানে মোবাইলটো নিনিলো ৰাতি হ'ল বহুত দেৰি ৰাতি হ'ল আৰু ভিডিঅটোত কৈছিলো আপোনালোক যোৱা ভিডিঅত যদি চাইছে গম পাব আৰু মই ডেসক্রিপশনত দি দিম বাৰু ভিডিঅটো এতিয়া ওপৰ পা হ'মগে পানী ভৰাই লওঁগে ইমান গৰম পানী নহ'লে মানে নহ'ব সেইটো মানে প্ৰথমতে ফিল্টাৰত পানীটো ভৰাই দিওঁ অ' ফিল্টাৰৰ পৰা বটলত পানীটো ভৰাই দিওঁ ওলাই আহিছোঁ ঘৰৰ পৰা আচলতে এইকেইদিন বাহিৰত আছে যে সেইটো কাৰণে ভিডিঅ' চিডিঅ' কৰিবলৈ মন গৈছে ভিডিঅ' কৰিছোঁ যেতিয়া ঘৰত থাকোঁ নহয় মানে একদমেই মন নাযাব ভিডিঅ' কৰিবলৈ এইকেইদিন বাহিৰত আছে বুলি কৰিছোঁ আৰু আপোনালোকে মই যেতিয়া ভিডিঅ' কৰা নাছিলোঁ সেইকেইদিন আপোনালোকে যেনেকৈ মোক মনত পেলাইছিলে মিছ কৰিছিলে বহুতে বহুতে যেনেকৈ সুধিছিলে ব্লগবিলাক কিয় পোৱা নাই ব্লগ বনাবা ভাল লাগে তোমালোকৰ তোমাৰ ভাগৰ ব্লগবিলাক চাই তেনেকৈ যেনেকৈ কৈছিলে মানে আপোনালোকে বাটে বাটে লগ পাই যিমানবিলাকে কৈছিলে তেনেকৈ আকৌ ক'ব আৰু যে ভিডিঅ' চাই ভাল লাগিছে বুলি মিছাকৈ ক'বলৈ নাই সঁচাকৈ ক'বলৈ কৈছোঁ যদি ভাল লাগে তেতিয়াহ'লে ক'ব আৰু যে ভাল লাগিলে বুলি বা যদি কেতিয়াবা ভিডিঅ' দিয়া মোৰ দেৰি হয় তেতিয়াও ক'ব যে ভিডিঅ' কিয় অহা নাই এনেকৈ সুধিব মেলিব তেতিয়া ভাল লাগিব আৰু ভিডিঅ' বনাই মেলি তেতিয়া মানে বনাই মেলি বনাবলৈ মন যাব আৰু এতিয়া আমি ভাত খাম কুণ্ডুলি ভাজি পটল ফ্রাই দালি পানী আচাৰ ভাতকেইটা খাই মেলি আহিছোঁ ৰুমখনত মানে ভাত চাত খাবলৈ মন নোযোৱা হৈ গৈছে আৰু ঘৰত থাকিলেও মই একদম ভাত মানে খাবলৈ মন নাযায় ইমান গৰমখনত আকৌ ইয়াতো সেই একেই আৰু আমি তাতে মাছ মাংস নেখাওঁ যে সেইটো কাৰণে মানে কি হয় আৰু বাহঁতৰ ইয়াতো নেখায় মানে বাহঁতৰ মাক দেউতাক মানে ভিন্দ ভাগৰ মাক দেউতাক আৰু ভিন্দহঁতে নেখায় মানে সেই ইয়াতো নেখায় যেতিয়া আৰু একেই হ'ব আমাৰ নিচিনা আৰু চব্জি তব্জি সেনেকুৱাই হ'ব ন ত' সেয়াই আৰু বা ভাগৰ গাটো মানে মাজে মাজে অকণমান বেয়া হৈ থাকে সেই গৰমৰ কাৰণে বেলেগ একো নাই এতিয়া মানে ৱেডাৰটো কেনেকুৱা আৰু জানেই দেখোন গৰমত আৰু মানে বহুত সুস্থ মানুহো বেমাৰ পৰি যায় তেনেকুৱা নিচিনা যে সেইটো কাৰণে আৰু এনেকৈ চিম্পুলকৈ খাই মেলি থৈ দিছোঁ এতিয়া ভাত চাত খাই হৈ গ'ল কাঁহী বাতি চাহী বাতি ধুইছে তেওঁলোকো আহিব পাৰিব বহিব আৰু মই ফেনৰ তলত আহিলোৱে বহিবলৈ আহিলে এগৰাকী জাপ মাৰি এগৰাকী অঁ সোণমণিয়ে ফোন কৰিছিলে তাৰপিছতে সেয়াই আৰু এতিয়া বহি আছোঁ কিনো কৰিম আৰু বেলেগ আজি একো নাই আজি ঘৰতে আছোঁ শুনিছিলোঁ আপুনি নাছিলে শুনিছিলোঁ তাৰপিছতে মই ফোন কৰিছোঁ আকৌ ক'বলৈ কৈছিলে আপোনালৈ ফোন আপোনাৰ ফোন কৰিছিলোঁ অঁ আৰু একো নাই নহয় গাইজ আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে আছিলে ইমানখিনিয়ে দেখাবলগীয়া আছিলে দেখালোঁ আৰু আপোনালোকক অকণমান জানিবলগীয়া কথা কিছুমানো ক'লোঁ মই নিজে জনা আৰু বেলেগ একো নাই আজি ক'তো যোৱা নাই এতিয়ালৈকে বৰ্তমানলৈকেতো নাই যোৱা সেইটো কাৰণে বহি আছোঁ আৰু বেলেগ দেখাবলগীয়া বুলি মই ভবা নাই এতিয়া সেইটো কাৰণে আজিৰ ভিডিঅ'টোত ইমানখিনিয়েই দেখালোঁ আপোনালোকক আৰু যদি ক'ৰবাত ওলাই যাওঁ তেতিয়া নতুনকৈ ব্লগ বনাম আৰু সেইটো এটা বেলেগ ভিডিঅ' হ'ব তেতিয়া আপোনালোকে চাবলৈ পাব আৰু যদি বনাওঁ মেলোঁ মই যদি আপলোড কৰোঁ তেতিয়ালৈকে তেতিয়াতো নিশ্চয় চাবলৈ পাব হয়নে নহয় তেতিয়াহ'লে আজিৰ এতিয়াৰ ভিডিঅ'টো ইমানতে এণ্ড কৰিছোঁ আপোনালোকক লগ পাম পুনৰ মই নতুন এটা ভিডিঅ'ত যদি আপোনালোকৰ আজিৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু যদি কেনেকুৱা লাগিলে জনাব বিচাৰে তেতিয়াহ'লে তলত কমেণ্ট কৰিব যিসকলে আগতে ছাবস্ক্ৰাইব কৰি থৈ দিছে তেওঁলোকে এইকেইটা কৰিব আৰু যিসকলে ছাবস্ক্ৰাইব নাই কৰা তেওঁলোকে ছাবস্ক্ৰাইব কৰিব চেনেলটো ওচৰতে থকা বেল আইকনটো দবাই দিব তেতিয়া নটিফিকেশ্যনবোৰ পাব মোৰ ভিডিঅ'বোৰ যিবিলাক আহিয়ে থাকিব তাৰপিছতে